Mir also hi yat her piu heuzia taur horu horu pahar ya moi thoka ghor tu to pak ghor ami yate bonai khai asu du din notun construction kori ase ei side tu aru hei khon amlare আমলাৰ এমৰ আমি থকা এই ঠাই টুকুৰাৰ পৰা ক্ৰাংচুৰিলৈ মাত্ৰ 5 কিলোমিটাৰ আৰু ভিপি ফলছলৈ মাত্ৰ 17 কিলোমিটাৰ। ক্ৰাংচুৰি বহুতবাৰ চাইছোঁ যিহেতুকে, সেয়েহে আমি ভিপি ফলছলৈ যাওঁ বুলি চুজা কৰিলোঁ। আজি ওলাইছোঁ আমি ভিপি ফলছলৈ। আৰু আপোনালোকে ৰাস্তা দিলে চাই মন কৰিছেনে, এয়া ফুল অফ ৰোডিং এৰিয়া। অফ ৰোডিং ৰাস্তা, কোনো ধৰণৰ ৰাস্তা নাই। ইয়াত এটা সৰু লিড আছে, সেইফালেদি যাব লাগিব। আৰু বাৰিষা কালত যিহেতুকে বহুত বেছি বৰষুণ দি থাকে মেঘালয়ত, ত' এই ৰাস্তাটোত 4x4 নহ'লে যাব নোৱাৰি। আমাৰ এখনত 4x4 আছে কাৰণেহে আমি যাব পাৰিছোঁ। আৰু গাড়ীখন ফচি গৈছিল, 4x4 লগাইহে উঠাব পাৰিছোঁ। এয়াও এটা মাদকতা, অফ ৰোডিং এডভেঞ্চাৰ। গাড়ীখনে অলপ কষ্ট পায় আৰু এনেকুৱা অফ ৰোডিংবিলাকত, তথাপিও ভাল লাগে। এইখিনিয়ে সৌন্দৰ্য, অফ ৰোডিঙৰ লগতে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ মেঘালয় সঁচাই মোহনীয়। যদি আপুনি কেতিয়াবা মেঘালয় যায়, এই ঠাইডোখৰত আহিব। এই ঠাইডোখৰৰ নাম মই পুনৰ জনাই দিছোঁ, আমলাৰেম। আমলাৰেম টাউন এৰিয়াটোৰ পৰা বেকফাললৈ যোনখিনি গাঁও আছে বহুত বেছি ধুনীয়া। আপোনালোকেও যদি আহে ক্ৰাংচুৰি বা ভিপি ফলছ, আমলাৰেমৰ এই ভটিয়াই ঠাইখিনিত আহিব পাৰে। আৰু সেইফালে যোনটো আনএক্সপ্ল'ৰ্ড কেইটামান ডেষ্টিনেশ্যন আছে, মই আগৰ ভিডিঅ'ত মেনশ্যন কৰিছোঁ, আমথালেম বুলি এটা এৰিয়া, আৰু সেইফালে কেবিঙো কৰিব পাৰি। সেইখিনিও এটা আপোনালোকৰ, আপুনি যদি মেঘালয় ট্ৰেভেল কৰে, বাকেট লিষ্টত থ'ব পাৰে। নহ'লে আমাৰো এটা অৰ্গেনাইজেশ্যন আছে, আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে, আমিও ধুনীয়াকৈ অৰ্গেনাইজ কৰি দিব পৰা যাব। গ্লাছ ক্লিয়াৰ নাছে কামটো, গাড়ীখন অলপ ফচিলে যিহেতুকে আহি থাকোঁতে আমাৰ, চ' বহুত বোকা লাগিলে অলপ ধুই ল'লোঁ। ক'ৰবাত দুইফালে সেউজীয়া পথাৰ, ক'ৰবাত অৰণ্য, আৰু মাজত এটা ধুনীয়া একা বেকা ৰাস্তা। চাওকচোন ইমান মোহনীয়া, সঁচাকৈয়ে মেঘালয়খন সঁচাকৈয়ে মোহনীয়া। ভিপি ফলৰ, ভিপি জলপ্ৰপাতৰ এয়া ৰাস্তাৰ ভিউ, বহুত মনোমোহা। সেউজীয়া, এইফালে গৰু চৰি আছে, এফালে দুই এডৰা খেতি, আৰু এফালে মানুহ আহি আছে। বা ধুনীয়া এটা ৰাস্তা পাৰ হ'ম এতিয়া, পূৰা জলপ্ৰপাত বনি আছে ইয়াতে। পাৰ্কিং ভিৰ যি দেখিছোঁ, ভিপি ফলছ দেখাই নাপাম, ইমানে মানুহ দেখা। তুমি গাড়ী ধো, কিতলা লেগা 100
100 हम 50 देगा। तुम भी गाइड करते हो? तुम भी सब बच्चों गाइड से? सब बच्चों गाइड। कहाँ भाग रहे तुम? भागो मत, इधर आ जा। What is your name? Salvation, Salvation. Salvation. And तुम कितना दिन हो गया यहाँ पे गाइड किया? 100, only 100. Only 100 लेता है? और कितना साल से तुम कर रहे हैं? साल. ये पहले हमारे गाइड करी बो, ये नहीं हमारे निजे प्रोस करी बा हिले, हमारे बाल लगी गोल, अरु है करने, हम यू लोई जाम लो तक. ओय. क्यों रे? Finally यही पाई गोलो, पार्क करी लो गाड़ी कौन, अरु पुआलिया तल लोई लोई सु. आजा आजा, ओए बच्चे, ओए इधर आ, इधर आ, इधर आ, इधर आ, ओए देवाली कोड़ी से मुड़ो बहुत आ रही है तो गाइड इस आपे लोई लोई सु. कहाँ लेके जा रहे हैं तुम? मैं खाले होड़ू होड़ू पुआली भी लगे, धुनिया के बेबोखाई कोड़ी बहुत आना हुई कोई से, फले गाइड करे, फले बाहर लाठी कातियानी. ये एक का कितना? 10 का? हाँ. ओ, 10 का ना? मुझे तो नहीं चाहिए, उन लोगों को चाहिए होगा. चाहिए है. ओए, सिरों का आग ला भी लगा. तुम्हारा नाम बताओ? कुनाशकम. तुम्हारा? नवदाश न्यूलम. ये वाटरफॉल. जलप्रपात एने भल लगे. तो सके यार बहुत बेसि मानु होय गसे. बेसि क्राउड भल ना पा. সঁচাকে মেঘালয় এখন ইমানেই মোহনীয়া, ইমানেই মোহনীয়া, প্ৰত্যেকটো ষ্টেপত এটা এটা ডেষ্টিনেশ্যন আৰু সেউজীয়া বৰষুণ, কি চাব আপুনি, কি ভাল পায়। তো মই সকলোখিনিকে ভাল পাওঁ আৰু সেইকাৰণে আহোঁ আৰু এয়া আমি টিভি ফল পাই যাম। ঐ আৰু এতিয়া মনচুন টাইমত বাৰিষা কালত ৱাটাৰফলখিনি ডাঙৰ হৈ পৰে, কিয়নো বৰষুণ বহুত পৰিমাণে দি থাকে। ओ भाई, ओ भाई, कहाँ भाग रहे? पुआली कटा मोर बहुत धेमाली कोड़ी कोड़ी पल आई से। ओए गिर गया। প্ৰকৃতিৰ ৰূপ, প্ৰকৃতিৰ নানা নানা ৰূপ। মইতো প্ৰকৃতিৰ বহুখিনি ৰূপ পাইছোঁ, ৰুষ্ট ৰূপ, সৌন্দৰ্য। এয়া এক অপৰিসীম সৌন্দৰ্য, অপৰিসীম সৌন্দৰ্যৰে ভৰি থকা এটা মেঘালয়ৰ জলপ্ৰপাত। ইয়াত এটা চেক গেট আছে। কিতনা ভাইয়া এন্ট্রি? পার পার্সন? ও এপল, এপল और 100
300 कितना हुआ आपका 50 करके सारे पास 200 हुआ और 100 चाहिए नहीं है कितना कर दो 50 है ना पर तो चार लोग ही थे हां और 100 थैंक यू আমার এটা উভতনি যাত্রা আর বড়ুয়ে বাদ কেটেছে ধন্যবাদ।